আচ্ছা হিন্দি সিনেমাটো কিয় নহয় কথা কলেজৰ বাটত আমি খুন দেখাম হাতৰ পৰা ফুৰি ফুৰিব কিতাপ এখন এখন কবৈ তুলি দিম তাৰপিছত গান তাৰপিছত প্ৰেম মাজে মাজে ফাইট বাহ কি মস্তি চালা হিন্দি চিনেমাৰ দৰে কিয় নহয় কিমান মেহনত কৰিছো তাইৰ পিছত পেণ্টৰ লগত মিলাই পিন্ধিছো টি চাৰ্ট ক্লিনছে বুকত থৈছো ফেয়াৰ এণ্ড লাভলি পাহৰি গৈছো অশ্লীল গালি গালাজ মুখস্থ কৰিছো গালিবোৰ চোৱাইৰি ব্লেডেৰে কাটি হাতত লিখি লৈছো এইচ প্লাছ এইচ ব্লেডেৰে কাটি হাতত লিখি লৈছো এইচ প্লাছ এইচ তাই বেয়া পাম বুলি এৰি দিছো শিখৰ চিগাৰেট হিন্দী চিনেমা কৰে কিয় নহয় আমি বোলৰ কাষত এদিন প্ৰেয়সী থাকিব এই চকীসকলৰ পঞ্চতন্ত্ৰৰ সাধু প্ৰেমৰ ৰমাঞ্জনত আমি বোৰৰ বাবে ডাক্তৰ ইঞ্জিনিয়াৰ বোলে প্ৰধান শত্ৰু মা কচম এজনী কচাব নোৱাৰে শত্ৰু এম এন গে আৰু টেলিফোন নাম্বাৰ নেকি ধৰিলে পাত ডায়েল কৰিলে পাই যাব আমি নাজানো আৰ্চিচ কাৰ্মৰ সভ্যতা নাজানো প্ৰেমৰ বাবে কিয় লাগে পাৰ কৰে এনেদৰে চুপ নাজানো ইংৰাজী অসমীয়াৰ খিচিৰি ভাষা অথবা অৰ্থ আৰু মস্ত গোৱা কেৱল মদ খাব জনা ভৱিষ্যতহীন নষ্ট এই এবাৰ ভাল পাই চাব পাৰা হয়তো পাই যাব পৰা জীৱনৰ অন্য মজা হাই হেল্ল' দুনিয়াক লাখ মাৰা আমি দিব পাৰোঁ বিন্দাস পৃথিৱীৰ ঠিকনা বেকাৰ ল'ৰা পাৰ্কত পইচা নাথাকিলেও হৃদয় পা কিবা জোচ উঠিলে গোটেই পাণ বজাৰখনকে দি দিম বাৰ্থডে গিফ্ট এই ছোৱালী এবাৰ ভাল পাই চাবা নেকি